কৃষ্ণ হরি ও হরি জয় দুষ্ট হির খবরে জয় দুষ্ট হিরের খবরে জয় দুষ্ট মহাবীর জয় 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 অচ্যুতে প্রতিকার রব জানো কুলর গৌরব রব জানো দৈত্য মাতা দ্বিতীয় হনুমান নহব দদ হয় অশিরে জননের মই পরম হনুমান অহংকারী অহংকারী স্বার্থপর নীরজ দেবতায় আপন হাতে রশি সেতার মরণর বেদে নাগ নর দক্ষ দক্ষ আকাশ পাতাল অঙ্ক করি এক ধ্বংস করি স্বর্গ মৈত্য বিকল বিশ্ব নতুন সৃষ্টির ময় অযুবতুরন্তে মোর বিপুল বাহিনী প্রথমে স্বর্গ জয় করি হরিরে মুহারি অদিতির অখার তর্প রাজার চমদণ্ড হাতে তুলিল দেব শূন্য করিবে স্বর্গ দেখ যুবরা যত আছে বীর
মহাবীর জনপুর সকলকে নারে জগত দায়নে মহাশক্তিমান যিয়ে আহি দানব কৰিব বিঘিনি বৰণ অকল সীমাদে নহয় মহাকাল আজি কৰ্তব্যটো অতিকে কঠোৰ কোনোবাই কৰে যদি অমান্য আদেশ সৰ্বসংখ্যে ধ্বংস কৰে দুৰ্বলী দল দেখুৱাব দানৱৰ শক্তি কিমান আৰু যত মাৰে আছে এই দানৱ কুলত কব সকলোকে উচ্চ স্বৰে বিশ্ব ধ্বংস মূৰ্তি ধৰি প্ৰত্যেকে দৈত্যই চলাব লাগিব যুদ্ধৰ অভিযান হিৰো ৰাজ্য আবেগ দৈত্য ললুময় তীক্ষ্ণ কিৰ প্ৰলয়ৰ ভীষণ মেদিনী কপাই বিশ্ব ধ্বংস কৰিম সূচনা স্বৰ্গ দেৱতা মৈত্য মানৱ বিশ্ব ধ্বংসময় কৰিম সূচনা জগৎকণ্টক দেৱতা এফালৰ পৰা নাশ কৰি কাহিল অমৰাৱতীৰ দানৱৰ বাবে দেৱতা কিবা হেতু এনে মূৰ্তি তুমি কৰিছা ধাৰণ পুত্ৰৰ সন্মুখতে মুক্ত লৈ আৰুক্ত নয়ন দেখো জননী তোমাৰ অভিমান এৰি দিয়া মাতৃ দেৱী মোৰ কোৱা শিক্ষা নকৰি পলম কৰ আজি আয়ুষৰ হল সমাপন অকপতে হৃদয়ৰ কথা কৈছিল তহঁতক বহুবাৰ মই কিন্তু এতিয়াও দেখো ভীৰুতাৰ আৱৰণ লৈ দানৱৰ সৰ্বশক্তিক দি সমীক্ষণ পুনৰবাৰ কোৱা মাত্ৰে উদ্দেশ্য তোমাৰ নুহে যদি সত্য ৰতিতে পূৰ্ণ হব জননী তোমাৰ মনৰ কামনা পুনৰবাৰ যদি কব লাগে খোদ হেৰ মোৰ অবধ সন্তান সদিতি পুত্ৰ দেৱতা দেৱতা সমাজে সৰ্বশ্ৰেষ্ঠ আৰু সৰ্বশক্তিমান বুলি আকাশত জয় ধ্বনি কৰিছে সঘনে মংগলুলি ধ্বনি কৰি ৰমণীয়াতে মোক এই পেটটো কৰে বুলি সেইবাবে নিত্যন্তৰ সমৰ্থ যদি হেতাহত দৈত্য মাতা দিতি নিজে গৈ হাতত তুলি লৈ মুক্ত হাতত বুলাই দেখুৱাব জগতত পুত্ৰ দেখুৱাব জগতত দৈত্যবতৰ শক্তি শান্ত হোৱা মাতৃ দেৱী মোৰ অবাবতে বাক্যবান
নকৰিব হানি প্ৰতিহিংসা প্ৰতিহিংসাৰ দাবানলে দহিছে আমাকো অমন্ত্ৰী বুকু ফালি চোৱা যদি মুক্ত শিকিলৈ দেখা পাব হৃদয়ৰ তপ্ত ফলকত অভিবলি দেৱতাৰ ৰাজসিংহাসন মেৰ ভক্তি মোৰ শিৰণাক্ষ যোৱা তুৰন্ত সজোৱা মোৰ বিপুল বহিলে জননীয়ে বিচাৰিছে আজি বৈমাতৃৰ বুকুৰ শুনে পুত্ৰ মুখ লাগে বুকুৰ শুনে হে মোৰ চিৰপুত্ৰ তুমি নহবা অস্থিৰা তোমাৰ শক্তিতে দীপ্তিমান হৈ প্ৰলয়ৰ বিকল হুংকাৰে স্বৰ্গ মৰ্ত্য মেদিনী কপাল ভয়ংকৰ গদাধাৰী ভয়ংকৰ গদাধাৰী মই হিৰণ্যাক্ষ যাম আমি প্ৰথমে স্বৰ্গ অভিমুখে অমাত্ৰী শুনি তব উদ্দীপনাবাদী অন্তৰত মই লভিছো প্ৰেৰণা অমাত্ৰী তোমাৰ ঋণ পৰিশোধ কৰিবৰ বাবে আজি মই অকলে বিশ্বজয় প্ৰলয়ৰ কৰিম ঘোষণা দেৱতাৰ তপ্ত ৰক্ত বুকুৰ হৃদয়ত পান কৰি মই হিৰণ্যাক্ষমে কৃষ্ণটোৰ প্ৰাণময় কৰিম দাদা আশীৰ্বাদ কৰিবা নিৰ্মূল কৰিব অভিমানী দেৱতা ভয় দেৱতা জ্যেষ্ঠ পুত্ৰ হিৰণ্যকশিপু মোৰ জননী সহায় কৰা পৃথিৱীৰ অধিষ্ঠা নাভাবিবা পুত্ৰ বিশ্বজয় ইমান সহজ বুলি শুন পুত্ৰ শুন সৌ দেৱৰ অবৈধ হৈ সৌ পুত্ৰ সৌ দেৱতাৰ অবৈধ হৈ প্ৰতিশোধ পুৰাবৰ বাবে লাগিব তোমাক কঠোৰ সাধনা পুত্ৰ লাগিব তোমাক কঠোৰ সাধনা মন স্থিৰ আৰু বুকু ডাঠ কৰি তই নিষ্কৰ্তব্যত অগ্ৰসৰ হ'ব লাগিব পুত্ৰ মন স্থিৰ আৰু বুকু ডাঠ কৰি তই নিষ্কৰ্তব্যত অগ্ৰসৰ হ'ব লাগিব মোৰ কথা ৰাখিবি মনত পুত্ৰ মোৰ কথা তই ৰাখিবি মনত এতিয়া আহিল মই জননী দিতি ৰাজি চক্ষুৰ টোপনি গঢ়িনিছে কোনোবাই দিনে দিখাই কেৱল প্ৰতিহিংসাৰ দাবানলত দহিছে মাথো বীৰ ভক্তি মোৰ শিৰণাক্ষ আহিব যিদিনা বিশ্বজয় কৰি সিদিনাই মাতৃয়ে মোৰ কি যে আনন্দ পাব কোন কয়াধু প্ৰাণৰ জীৱন সংগিনী যাৰ নাম কয়াধু নাই তাৰ কোনো চিন্তাৰ কাৰণ
কৰিব কয়াধু কোৱা বাৰু প্ৰিয়তম কিনো ভাবি শুনি মাজে মাজে তুমি থাকা অকলে অকলে শুনা কয়াধু জননীৰ সৈতে বীৰ ভাতৃ মোৰ হিৰণাক্ষ গৈছে আজি দিতি বিজয়ৰ সেতু আৰু সেই উদ্দেশ্যই আজি মোৰ অতিকে চিন্তিত মন মহাৰাজ কয়াধু মহাৰাজ কয়াধু সেয়া কি ক'লে আপুনি বিশ্ব জয় কামনা আজি দানৱ ৰাজৰ কয়াধু মহাৰাজ কয়াধু মিনতি জনাওক তাকিয়ে ৰণ অভিযান এতিয়া কৰক পাৰণ কয়াধু অধৰ্মৰ এই অভিযানে দানৱৰ বীৰশ্ৰেষ্ঠ দৈত্যৰাজৰ জগতত আনিব সুখ্যাতি কয়াধু তুমি ভবা মতে যদি এই আয়োজন মই বন্ধ কৰি দিওঁ ৰব জানো দানৱৰ সুখ্যাতি ধাৰত মহাৰাজ কয়াধু সুখ্যাতি অপযশ গ্লানিয়ে দানৱৰ যশ গৌৰৱত নিশ্চয় হানিব কলংকৰ কালি কয়াধু মহাৰাজ কয়াধু বন্ধ কৰক এই আয়োজন বন্ধ কৰক কয়াধু ভুল ভুল কয়াধু জন্মলভী দানৱ কুলত কোনেও কৰিব নোৱাৰে সুখ্যাতি অৰ্জন জীৱনেই নকৰক লাগে জন্মলভে যদি এই দানৱ কুলত সিদিনাৰে পৰা তাক দুৰ্বল দানৱ বোলে অধম বৰ্বৰ বোলে হেও দূৰতে সাকিব তাক দেৱতা সমাজে মহাৰাজ কয়াধু ভুল নুবুজিবা তুমি দানৱ ঈশ্বৰ বীৰ ৰমণী যুদ্ধৰ নামত মই কাহানি নহম কাতৰ সেইবুলি অধৰ্মৰ এই অভিযান মই কিমানলৈ কৰো সমৰ্থন কয়াধু অত্যাচাৰ উপিহন লংকনি মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী ধ্বংস হব দৈত্যকুল কয়াধু দৈত্যাচাৰ এনে কথা তুমি মোক নুশুনাবা জন্ম হলে মৃত্যু ধ্বংস হলে জন্ম এই কথা জানে সকলোৱে গ্ৰহ নক্ষত্ৰ সকলোবিলাক আজি এই হিৰণ্যৰ আদেশত ঘূৰিব লাগিছে মহাৰাজ কয়াধু পুনৰবাৰ জনাও বন্ধ কৰক এই আয়োজন শুনোৱা আদেশ স্বামী ভাতৃ তোমাৰ সাহস উভতি অনৰ্থ যুদ্ধ কৰি শক্তি ক্ষয় কৰা নহয় জ্ঞানেই কাম কয়াধু অধৰ্মৰো বাঢ়িব প্ৰভাৱ লোৱা নাট ধৰ্মত আশ্ৰয় জননীও বাঢ়িব সন্মান লোৱা নাট লোৱা ধৰ্ম ধৰ্ম জানা ৰাধে ধৰ্মৰ নামত মই কৰো প্ৰদাঘাত ৰাণী হৌৱা চোৱা ৰাণী বিশ্ব ধ্বংস মূৰ্তি ধৰি বীৰ ভক্তি মোৰ হিৰণাক্ষই গমন কৰিছে স্বৰ্গৰ অভিমুখে জয় হিৰণ্যকশিপুৰে জয় হিৰণ্যকবিৰে জয় হিৰণ্যকবিৰে জয় জয় ভুল স্বামী ভুল হৌৱা চোৱা ৰাণী বিজয়ৰ মূৰ্তি ধৰি প্ৰত্যেক দৈত্যই চলাইছে বিজয়ৰ অভিযান ভুল স্বামী ভুল
ঐ অধু দানৱৰ জয়লক্ষ্মী উৰি যায় আজি জোৰ দেশলৈ জ্বলালা জেকুৰা জুই বিশ্ব ধ্বংস হেতু নিৰ্বাপিত নহ'ব কদাপি ঐ অধু সময়ত দেখিবা স্বামী সময়ত দেখিবা চকুৱে কিবা হ'ব ইয়াৰ পৰিণাম কিবা হ'ব ইয়াৰ পৰিণাম পৰিণাম